স্বাগতম জানাইছো আপুনি চাইছে অপরাধনামা হাতটা দিন ধৰি সন্ধানহীন তামুলপুৰ জিলাৰ গুৰেশ্বৰৰ মেধাবী ছাত্র বিতুপন ৰাজবংশী নিখোজ বিতুপনক বিচাৰি বগামাটিৰ ঘন জংঘলত এতিয়া আৰক্ষী প্ৰশাসনে অভিযান চলাই আছে হোমবাৰে ৰঙিয়া বিএড কলেজলৈ যাম বুলি ঘৰৰ পৰা উলাই গৈছিল জি বিতুপন উভতি নাহিল কিন্তু বিতুপন ঘৰলৈ উভতি নহাত হাহাকাৰ লাগিছে এতিয়া পৰিয়ালৰ মাজত কলৈ গল বিতুপন ভুক্তভোগী পৰিয়ালটো আৰক্ষীৰ কাখ চপাৰ পিছতে বিতুপনক বিচাৰি বগামাটি পৰ্যটনস্থলীত আৰম্ভ হৈছে এতিয়া আৰক্ষীৰ অভিযান মঙলবাৰে বগামাটি পৰ্যটনস্থলীত উদ্ধাৰ হৈছিল বিতুপনৰ মটৰচাইকেলখন ইয়াৰ পিছতে দিন যিমানেই পাৰ হৈছে সময় যি ধৰণে পাগৰিছে সিমানেই শংকা আৰু ৰহস্যৰ মাজত সোমাই পৰিছে সমগ্র বিষয়টো কলৈ গল বিতুপন তদুপলক্ষে বগামাটিত বন বিভাগক লগত লৈ এছ এছ পিৰ বিশেষ কুকুৰৰ সহায়ত বগামাটিৰ আশে পাশে থকা জংঘলতো অনুসন্ধান চলাইছে আৰক্ষী প্ৰশাসনে গুৰেশ্বৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া দীপজ্যোতি মজুমদাৰৰ নেতৃত্বত চলিছে এই অভিযান কিন্তু এতিয়ালৈকে কোনো সুংসূত্ৰ ওলোৱা নাই এইজন ছাত্ৰৰ এজন মেধাৱী ছাত্ৰ সন্ধানহীন হৈ আছে তামুলপুৰ জিলাৰ গুৰেশ্বৰৰ এইজন মেধাৱী ছাত্ৰ বিতুপন ৰাজবংশী কলৈ গ'ল বিতুপন এতিয়ালৈকে কোনো খা খবৰ নাই বিতুপনক বিচাৰি অভিযান অব্যাহত ৰাখিছে বিশেষ কুকুৰ ব্যৱহাৰ কৰা হৈছে কিন্তু বিতুপনক এতিয়ালৈকে বিচাৰি উলিয়াব পৰা নাই তামুলপুৰৰ আমাৰ সাংবাদিক নয়নজ্যোতি দাসৰ সৈতে সংযুক্ত হৈছোঁ নয়নজ্যোতি যিহেতু বিচাৰি পোৱা নাই বিতুপন ৰাজবংশী কলৈ গ'ল বা মটৰচাইকেলখন যদি উদ্ধাৰ হৈছিল কাৰ সৈতে গৈছিল ফোন চুইচ অফ হৈ আছে নে ফোন পাইছে কলৈ পাইছে লোকেশ্যন এইবোৰ কথা নিশ্চয় আহি পৰিছে এতিয়া হয় এটা কথা উল্লেখ কৰিব লাগিব যোৱা সোমবাৰৰ পৰাই তামুলপুৰ জিলাৰ গুৰেশ্বৰৰ যি বিতুপন ৰাজবংশী নামৰ মেধাৱী ছাত্ৰজন নিৰুদ্দিষ্ট হৈ আছে আৰু ইয়াকে লৈ আচলতে গুৰেশ্বৰত এক তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে আৰু ইতিমধ্যে ইয়াকে লৈ বিতুপনক আৰক্ষীয়ে বিচাৰি আছে যদিও এতিয়ালৈকে কোনো সংসূত্ৰ উলিয়াব পৰা নাই আৰু ইয়াক লৈ গুৰেশ্বৰৰ ৰাইজে প্ৰতিবাদো সাব্যস্ত কৰিছিল হয় যিহেতু ছাত্ৰজনক বিচাৰি পোৱা নাই বা ছাত্ৰজনৰ কিবা তেনেকুৱা বিশেষ কিবা ইংগিত দিছিলে বা ছাত্ৰজনৰ নিৰুদ্দেশ হোৱা ঘটনাত কাৰোবাৰ সন্দেহ কাৰোবাৰ ওপৰত সন্দেহ আছে পৰিয়ালৰ হয় ছাত্ৰজন যিহেতুকে মেধাৱী ছাত্ৰ আছিল ছাত্ৰজন নিৰুদ্দিষ্ট হোৱাৰ ঘটনাক লৈ এক সন্দেহৰ আঙুলি উঠিছে বুলি কিছুমানে ক'ব খোজে যদিও এতিয়ালৈকে কোনো প্ৰামাণিক তথ্য পোৱা নাই সন্দেহৰ আঙুলি এই ক্ষেত্ৰত এইকাৰণে কোৱা হৈছে যে ছাত্ৰজন নিৰুদ্দিষ্ট হোৱাৰ পিছত ছাত্ৰজনৰ মটৰচাইকেলখন উদ্ধাৰ হৈছে কিন্তু ৰহস্যজনকভাৱে ছাত্ৰজনৰ যি ফেচবুক একাউণ্ট আৰু ফেচবুক একাউণ্টটো ডিলিট কৰা হৈছে ছাত্ৰজনৰ নামত এতিয়া তেওঁৰ যিটো ফেচবুক একাউণ্ট আছিল সেই ফেচবুক একাউণ্টটো তেওঁৰ ডিলিট কৰা হৈছে আৰু তেওঁৰ যিটো ইনষ্টাগ্ৰাম একাউণ্ট সেই একাউণ্টটো ডিলিট কৰা হৈছে এতিয়া ছচিয়েল সামাজিক মাধ্যমত বিচাৰিলে ছাত্ৰজনৰ ফেচবুক একাউণ্টটো নাই গতিকে এই কেনেধৰণে নিৰ্দিষ্ট হৈছে বা ক'ত গৈছে এতিয়ালৈকে আৰক্ষী প্ৰশাসনে সমগ্ৰ বিষয়টো ছাত্ৰজনক বিচাৰি উলিয়াবৰ কাৰণে যথেষ্ট চেষ্টা অব্যাহত ৰাখিছে আৰু এছ এছ বিৰ সহযোগত এছ এছ বিৰ যি কুকুৰ আছে তাৰ সহযোগতো বিচাৰিবলৈ চেষ্টা কৰি আছে যদিও ছাত্ৰজনৰ বিশেষকৈ ফেচবুক আৰু টুইটাৰ একাউণ্টটো ডিলিট কৰাৰ কাৰণে এক ৰহস্যজনকভাৱে নিৰ্দিষ্ট হোৱা বুলি ক'ব লাগিব হয় ৰহস্যজনক ঘটনা কিন্তু তথাপিও যিহেতু আজিৰ তাৰিখত যিহেতু বিভিন্ন সময়ত যিহেতু মোবাইল ব্যৱহাৰ কৰা যায় মোবাইলৰ লোকেশ্যন ট্ৰেচ কৰা বা তেনেকুৱা ধৰণৰ কথাবোৰ আহি পৰে সেই দিশত আৰক্ষীৰ ফালৰ পৰা কিবা কথা জনাইছে নেকি হয় আৰক্ষীয়ে বৰ্তমানলৈকে চেষ্টা অব্যাহত ৰাখিছে যদিও মোবাইলটো চুইচ অফ কৰা চুইচ অফ থকাৰ কাৰণে এতিয়া লোকেশ্যন ট্ৰেক কৰিব পৰা নাই বুলি জানিবলৈ দিছে হয় নিশ্চয়কৈ নয়নজ্যোতি ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে আৰু সোমবাৰে ওলাই গৈছিল তাৰ পিছৰে পৰা কোনো ধৰণৰ খা খবৰ নাই মেধাৱী ছাত্ৰ কলৈ গ'ল বিতুপন ৰাজবংশীক বিচাৰি এতিয়া জংঘলত চলাথ কৰিছে উদ্ধাৰকাৰী বাহিনীয়ে মহাৰাষ্ট্ৰৰ নাছিকত টকাৰ উজান উঠিছে আয়কৰ বিভাগৰ অভিযানত জব্দ হৈছে নগদ 26 কোটি টকা জব্দ হৈছে 90 কোটি টকাৰ হিচাপবিহীন সম্পত্তিৰ নথি পত্ৰ নাছিকৰ চুৰানা জুৱেলাৰীত উদ্ধাৰ কৰা হৈছে এই টকাখিনি চলিছিল তাত আয়কৰ বিভাগৰ অভিযান চুৰানা জুৱেলাৰ্ছ নামৰ বিপণীখনে নীতি বহিৰ্ভূতভাৱে ব্যৱসায় চলাই থকাৰ অভিযোগ গহনা বিপণীখনত বৰ্তমানেও অব্যাহত আছে আয়কৰ বিভাগৰ অভিযান জাপে জাপে টকা তাত কুটিৰ ঘৰত টকা উদ্ধাৰ কৰা হৈছে মহাৰাষ্ট্ৰৰ নাছিকৰ ঘটনা ইয়াত টকা গণিবলৈ বিশেষ মেচিন ব্যৱহাৰ কৰা হৈছে 26 কোটি টকা আয়কৰ বিভাগৰ অভিযানত জব্দ কৰা হৈছে নগদ 26 কোটি টকা আৰু জব্দ কৰিছে 90 কোটি টকাৰ হিচাপবিহীন সম্পত্তিৰ নথি পত্ৰ
নিশা আমিন গাঁৱত এটা শিহৰণকাৰী ঘটনা ঘটিল আৰু সেই ঘটনাৰ চাঞ্চল্য অব্যাহত আছে। সাতগৰাকীকৈ মহিলাৰ শৰীৰত এগৰাকী মহিলাই ঢালি দিলে গৰম তেল। হোটেলৰ কেৰাহীৰ গৰম তেল ঢালি এগৰাকী মহিলাই প্ৰতিশোধ ল'লে। আন সাতগৰাকীকৈ মহিলাৰ ওপৰত এটি শিশু আঘাতপ্ৰাপ্ত হৈছে। এই ঘটনাত গৰম তেলে পুৰি পেলালে সাতোগৰাকী মহিলাকে। এগৰাকীৰ অৱস্থা সংকটজনক। গৰম তেলৰ চিটিকনি পৰিল এটি শিশুৰ গাটো। আটাইকে হাস্পতালত ভৰ্তি কৰোৱা হৈছে আৰু তাৰে এগৰাকী মহিলাৰ অৱস্থা সংকটজনক বুলি জনা গৈছে। তেওঁৰ চিকিৎসা উন্নত চিকিৎসাৰ বাবে তেওঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰা হয় আৰু জি এম চি এইচত চিকিৎসা চলিছে। ঘটনা সন্দৰ্ভত জোনালী কলিতা নামৰ এগৰাকী মহিলাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। কালি আকৌ অলপমান ইহঁতে মিটিং পাতিছে, আমাৰ গোটেই মহিলাক মাতিছে আৰু মাততে পিছত মহিলাগিলা গোটেই ইয়াতে আমাৰ গোট হল আৰু গোট হোৱাৰ পিছত কি হল তাই নাহে। তাই কৈছে মই নাযাওঁ, মোৰ তাতে কোনো কাম নাই, দৰকাৰ নাই। এতিয়া আৰু মহিলাগিলা আমি তাতে গোটেইগিলা গেলোঁ আৰু গোৱাৰ পিছত আকৌ তাইক কিবা কিবি ক'লে মাতলে তাই নাহে। তাৰপিছত তাই আৰু পকৰি চকৰি বনায় না কিবা কিবি কৰে। তাৰপিছত এনেকৈ তৰ্ক তৰ্কি লাগি কেৰাহীটো গোটেই তিনিমাখাৰ গাত মাৰি দিলে। বাইচাঞ্চ ময়ো মোৰ নাতি আছে, ময়ো নাতি লৈ গৈছিলোঁ কিন্তু মই অকণমান পিছত থাকিলোঁ, নহ'লে কালি মোৰ নাতিটোৰ অৱস্থা নহ'ল হয়। তেল ঢালি দিছে এই বড়ো মাইকীটোক, তাইক সদায় গালি দেই, তাইকটো নেয়ে আৰু আমিও কাষত আৰু এনেকৈ লগ লাগি এনেকৈ আমি মাইকী মানুহ চব বহোঁ বহিলে আমাকো তাৰমানে বহুত গালি দিয়ে আৰু তাই। কালি মাতিব যোৱাৰ কাৰণে গৰম পানী তেল গোটাই ঢালি চব মানুহকে গৰম তেল। গোসাইগাঁৱৰ ঐতিহাসিক মা মহামায়া মন্দিৰত চুৰিকাণ্ড। চোৰে লুটি নিলে মন্দিৰৰ সোণৰ আ অলংকাৰ। চোৰে লুটি লৈ গৈছে ৰূপৰ 750 গ্ৰাম ওজনৰ মুকুট, প্ৰায় 10 লাখ টকাৰ অলংকাৰ লৈ গৈছে চোৰে। চি চি টিভিত বন্দী চুৰিকাণ্ডৰ দৃশ্য। গ্ৰিল ভাঙি মন্দিৰত প্ৰৱেশ কৰে তিনিটাকৈ চোৰে আৰু চি চি টিভি ফুটেজ চাই আৰক্ষীয়ে আৰম্ভ কৰিছে এতিয়া তদন্ত। আমি সেই দৃশ্যাংশ আপোনালোকক দেখুৱাইছো। গোসাইগাঁৱৰ কচুগাঁৱৰ মহামায়া মন্দিৰত এই চুৰিকাণ্ড। চুৰিকাণ্ড সংঘটিত কৰাৰ পূৰ্বে চোৰে জনালে সেৱাও। প্ৰথমে সেৱা কৰি লৈছে, চাওক, সেৱা কৰিছে ঈশ্বৰৰ ওচৰত আৰু তাৰপিছত এই চুৰিকাণ্ড। গোসাইগাঁৱৰ ঘটনা, ঐতিহাসিক মা মহামায়া মন্দিৰ। মা মহামায়া মন্দিৰত প্ৰথমে সেৱা কৰি লৈছে আৰু তাৰপিছতে চোৰে দিছে মন্দিৰৰ সোণৰ আ অলংকাৰ, লগতে চোৰে লুটি লৈ গৈছে ৰূপৰ 750 গ্ৰাম ওজনৰ মুকুট, প্ৰায় 10 লাখ টকাৰ অলংকাৰ লৈ গৈছে চোৰে। চি চি টিভিত বন্দী হৈ থাকিল চুৰিকাণ্ডৰ গোটেই দৃশ্য। গ্ৰিল ভাঙি মন্দিৰত প্ৰৱেশ কৰিছিলে আৰু চি চি টিভি ফুটেজ চাই আৰক্ষীয়ে এতিয়া তদন্ত আৰম্ভ কৰিছে আৰু এই চোৰ ধৰিবলৈ, চুৰিকাণ্ড সংঘটিত কৰাৰ পূৰ্বে চোৰে সেৱা কৰিছে প্ৰথমে, এই চোৰ ধৰিবলৈ আৰক্ষীয়ে এতিয়া নামি পৰিছে অভিযানত। ঐতিহাসিক মহামায় মন্দিৰত পুৱা 3:30 বজাত এটা চুৰিকাণ্ড ঘটনা হৈছে। তো তাতে চি চি টিভি ফুটেজত তিনিজন চুৰি কৰা তাত দেখা গৈছে আৰু লগতে মাৰ অলংকাৰ মুকুট আছিল আৰু সোণৰ অলংকাৰ আছিল, এইবিলাক চুৰি কৰি লৈ পেলাই মোটামুটি 10 লক্ষ টকাৰ অধিক সোণ আৰু ৰূপৰ গহনা আছিল আৰু লৈ পেলাই চোৰে মানে চুৰি কৰি উঠাও হৈছে। খবৰধাৰা অব্যাহত ৰাখিম সময়খিনিতে এটা বিৰতিৰ। আরে বিশ্বনাথৰ মধুপুৰৰ প্ৰতিজ্ঞা নিচামুক্তি কেন্দ্ৰত নিশা তীব্ৰ উত্তেজনা। নিচামুক্তি কেন্দ্ৰটোত থকা এজন যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল। অৰুণাচল সীমান্তৰ নমৰালৈ ফুৰিবলৈ গৈ নদীত ডুবি মৃত্যু ঘটে নিচামুক্তি কেন্দ্ৰটোৰ এজন ৰোগীয়ে। নিচামুক্তি কেন্দ্ৰটোত থকা তিনি যুৱক খঞ্জন ৰামচিয়াৰী, গৌতম দৈমাৰী আৰু বিকে চৰকাৰ ফুৰিবলৈ গৈছিল সীমান্তৱৰ্তী নমৰালৈ।
হিমান্তবর্তী অঞ্চলটোত গা ধুই থকা অবস্থাত হলিল সমাধি ঘটে বিকিশ সরকার নামৰ যুবকজনৰ। নিশা অরুণাচল প্রশাসনের সহযোগত আরক্ষী উদ্ধার করলে বিকিশ সরকারের মৃতদেহ। বিকিশ সরকারের মৃত্যুর খবর পাই নিশামুক্তি কেন্দ্রত উপস্থিত হল পরিয়ালের লোক। ইয়ার পিছতেই তীব্র উত্তপ্ত পরিস্থিতি। ইফালে মাজে সময়ে প্রতিজ্ঞা নিশামুক্তি কেন্দ্রলৈ আহি থকা বিকি সরকারে আট মাহর পূর্বে নিশামুক্তি কেন্দ্রটির পৰা ডিসচার্জ লৈছিল বুলি দাবি করে কেন্দ্রটির কর্তৃপক্ষ। মৃত বিকি সরকারের ঘর গহপুরত ইতিমধ্যে বিশ্বনাথ চারিআলি আরক্ষী থানাত প্রতিজ্ঞা নিশামুক্তি কেন্দ্রের বিরুদ্ধে বিকির পরিয়ালে দাখিল করেছে এজাহার। রাখিছে কারণে আছে, কিন্তু এতিয়া কিন্তু গায়ে মন্তব্য দিছে বলে আমার কোনো রিস্ক নাই এনেকে ডাইরেক্ট কইছে, তেনেকে কলে নহব। কিন্তু এটা কৈছে যে আমার ইয়ারপা ওলাই যাওয়ার আমার কোনো রিস্ক নাই, সেই রিস্ক নাই বলে কোয়া কথা কেনকা কথা কৈছে, মানে কি এই হাঁস ছাগলী নাকি যে লড়াটা মরি গেছে কি আগত রাখবই না যদি রিস্ক নাই, যদি রিস্কই নাই পঠিয়ে দিব লাগিছিল। ইফালে কলিয়াবৰৰ বৰখুলী ড্ৰাগছ সেৱন কৰি থকা অৱস্থাত ৰাইজে ৰোষত পেলালে, ৰাইজৰ ৰোষত পৰিল এজন যুৱক। নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ সহযোগত আমচুৰ সদস্যসকলে চলাইছিল এটা অভিযান। অভিযানত ড্ৰাগছ সেৱন কৰি থকা অৱস্থাতে ৰাইজে আটক কৰিলে তিনি নম্বৰ বৰখুলীৰ আনা হুছেইন নামৰ এজন যুৱকক। আনা হুছেইনে ড্ৰাগছৰ বেহাৰ সৈতে জড়িত থকাৰ অভিযোগ লাভ কৰিছিল ৰাইজে। আনাৰ হুছেইনক ৰাইজে আটক কৰি পথৰ মাজেৰে খোজ কঢ়াই কঢ়াই চমজাই দিয়ে স্থানীয় চুলুং আৰক্ষী। সোধা পোছাৰ অন্তত আৰক্ষীয়ে যুৱকজনক পৰিয়ালৰ অনুমতি সাপেক্ষে নিচামুক্তি কেন্দ্ৰলৈ প্ৰেৰণ কৰে। ময়ৰাবাৰী আৰক্ষীৰ জালত পুনৰ এজন কুখ্যাত চাইবাৰ অপৰাধী পৰিছে। শনিবাৰে নিশা ময়ৰাবাৰী আৰক্ষীয়ে নগাঁও জুৰীয়া আৰক্ষী থানাৰ অন্তৰ্গত জামুগুৰিৰ পৰা গ্ৰেপ্তাৰ কৰিলে ৰফিকুল ৰহমান পাঠান নামৰ কুখ্যাত চাইবাৰ অপৰাধীটো। ধৃত ৰফিকুলে লাখ লাখ টকাৰ বিনিময়ত প্ৰস্তুত কৰি বিক্ৰী কৰিছিল ভুৱা আধাৰ কাৰ্ডবোৰ। 21 মে'ত ময়ৰাবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আন এজন কুখ্যাত চাইবাৰ অপৰাধী আজাহাৰ উদ্দিন ওৰফে ৰাজা মণিক। আৰু আনহাতে আজাৰ উদ্দিন ওৰফে ৰাজামণিৰ স্বীকাৰোক্তিৰ ভিত্তিতে ময়ৰাবাৰী আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে কুখ্যাত চাইবাৰ জগতৰ মাষ্টাৰ মাইণ্ড ছফিকুল ৰহমান পাঠানক। ধৃত ৰফিকুল ৰহমান পাঠানে আধাৰ চেণ্টাৰ আৰু কম্পিউটাৰ দোকানৰ আঁৰত চলাই গৈছিল কিন্তু অপৰাধৰ এখন জগত। ছফিকুল ৰহমান পাঠানে নিজৰ নামতো প্ৰস্তুত কৰি লৈছিল ভুৱা আধাৰ। ছফিকুল ৰহমান পাঠানৰ পৰা উদ্ধাৰ কৰা ভুৱা আধাৰ কাৰ্ডৰ নাম আছে সুৰেশ কুমাৰ বুলি। চাইবাৰ অপৰাধীটোৰ পৰা বিভিন্ন ব্যক্তিৰ নামত থকা কেইখনমান আধাৰ কাৰ্ড, পেন কাৰ্ড, লেপটপ, বেংক একাউণ্টৰ পাছবুক আৰু মোবাইল ফোন জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। তিনিচুকীয়া ফিলোবাৰীত একেটা নিশাতে দুটাকৈ চুৰিকাণ্ড। ফিলোবাৰী আৰক্ষী থানাৰ অন্তৰ্গত উদয়পুৰ তিনিআলি থকা মনোজ গুপ্তা নামৰ লোকজনৰ ৰাসায়নিক সাৰৰ দোকানত চুৰে লুটপাট চলালে। প্ৰতিনিশা দোকানৰ চিলিং ভাঙি চুৰে প্ৰৱেশ কৰে, নিলে 20,000 টকা। CCTVত বন্দী হৈছে চুৰি কাৰ্যৰ সমগ্ৰ দৃশ্য। ঘটনা সন্দৰ্ভত ভুক্তভোগী লোকজনে স্থানীয় আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। আনহাতে একে নিশাই মঙলবৰীয়া বজাৰৰ সমীপত থকা পংকজ দাস নামৰ এজন লোকৰো দোকানত চুৰি কৰিলে আৰু এই ধৰণৰ দুটাকৈ চুৰিকাণ্ডই চাঞ্চল্যৰ সৃষ্টি কৰিছে। কেন বজাত চুৰ সোমালে আমাৰ এই আপোনাৰ হাৰৰ দোকানত। আমি ৰাতিপুৱা দোকানত যেতিয়া খুলিবলৈ আহিছোঁ তেতিয়া দেখিছোঁ মানে ওপৰত চিলিংটো ভঙা আছে, কাগজকেইটা মানে য'ত য'ত পেলাই থোৱা আছে। তো মই ভাবিলোঁ হেৰি কি হৈছে, ওপৰলৈ চালোঁ তেতিয়া ভাইটি ক'লোঁ তই চি চি কেমেৰাটো হেৰি অন কৰচোন চাওঁ কি হৈছে মানে। তেতিয়া চুৰ এজনে ওপৰত উঠিলে সেই টিংটো ফাঁক কৰি তলত সোমাই যায়।
সোমাই কিনি গোটেই পুরা বিচারিলে মানে কালি দিনের বিক্রি 20,000 টাকা বিক্রি আসে সেই পয়সাটা লয়ে গেলে হেঁটে। আরক্ষীর প্রহারত থানাত মৃত্যু হওয়া নাছিল। আরসফ আলীর পূর্বরে পৰা ভুগি থকা হৃদরোগত আক্রান্ত হয়ে মৃত্যু ঘটিছিল আরসফ আলীর। মরণোত্তর পরীক্ষার প্রতিবেদনত প্রকাশ হয়েছে কিছু তথ্য আর মরণোত্তর পরীক্ষার প্রতিবেদনের পিছতে আরক্ষীর নিলম্বনও প্রত্যাহার। খেলমাটি আরক্ষী চকীত আক্রমণত জড়িত দুই কিশোর সহ 15 জন অভিযুক্ত গ্রেপ্তার করেছে আরক্ষীয়ে। কেনেকৈ থানার ভিতর মৃত্যু হয়েছিল আটকাধীন আরসফ আলীর? আরক্ষীর জিম্মাত থাকা আশ্রফ সচাকৈ আরক্ষীর নির্যাতনের বলি হয়েছিল নাকি? খেলমাটি কাণ্ডর তদন্ত অব্যাহত থাকার সময়তে আরক্ষীর খুলাসা, আরক্ষীর প্রহারত নহয়, হৃদরোগত আক্রান্ত হয়ে মৃত্যু হয়েছিল আরসফ আলীর। মরণোত্তর পরীক্ষার প্রতিবেদনত প্রকাশ পালে এই তথ্য। ইফালে মরণোত্তর পরীক্ষার প্রতিবেদন পোৱাৰ পিছতে প্রত্যাহার হল অভিযুক্ত আরক্ষীর নিলম্বন। আরক্ষীর জিম্মাত থাকা অবস্থাত মোবাইল চুরি কাণ্ডর অভিযুক্ত আশ্রফের মৃত্যু ঘটনায় সৃষ্টি করেছিল তীব্র প্রতিক্রিয়ার প্রতিবাদ সাব্যস্ত করবলৈ আহি থানা লণ্ডভণ্ড করেছিল একাংশ উত্তেজিত জনতাই। কিন্তু মরণোত্তর পরীক্ষাত আশ্রফ আলী পূর্বরে পৰা হৃদরোগত আক্রান্ত থাকার তথ্য প্রকাশ পোৱাৰ পিছতে অসম আরক্ষীয়ে প্রত্যাহার করলে আই সি দীপাঙ্কর সাংমাইর লগতে আরক্ষী জওয়ান বৈরাম দেউরী আর অনিল বরার নিলম্বন। আশ্রফ আলী আসলে যারপর আমি মোবাইল ফোন রিসিভার অফ স্টলেন মোবাইল ফোন রিকভারি হয়েছিল আর দুর্ভাগ্যক্রমে সেই মানুষজন আমার থানা খেলমেটে থানা থাকতে সিভার বই থাকা অবস্থাতে বাগরে পড়ে পেলে মৃত্যু ব্রডবেড ডিক্লেয়ার করেছে লক্ষ্মণ মেডিকেল কলেজ। জিলা আরক্ষী অধীক্ষকক নিলম্বন প্রত্যাহারের নির্দেশ দিয়ে টুইট প্রকাশ করলে আরক্ষীর সঞ্চালক প্রধানে। ইফালে আশ্রফ আলীর মৃত্যুর ন্যায় বিচার নামত খেলমাটি থানা লণ্ডভণ্ড করা ঘটনার ক্ষিপ্র তদন্ত চলাই গেছে অসম আরক্ষীয়ে। এইটো এজ পার ল যে আইনগত সেকশন লগাবলগীয়া আছে, অ্যাটাক অন পুলিশ পার্সন অন ডিউটি, অ্যাটেম্প্ট টু মার্ডার আর তার বাইরে পাবলিক প্রপার্টি ডেমেজ যে সেকশন লগাব লাগে ধরা আমি যে হেৰি হয় আমি সেখানে লগাব আছে। এই সমস্ত ঘটনাত উচতনি যোগোৱা জাহাঙ্গীৰ আলী নামৰ এটা গাঞ্জা বেপাৰীক বৃহস্পতিবাৰে গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। জাহাঙ্গীৰৰ লগতে থানা আক্ৰমণৰ ঘটনাত জড়িত মুঠ 15 জন অভিযুক্তক এই পৰ্যন্ত আৰক্ষীয়ে আটক কৰিছে। ভিডিও ফুটেজ চাই থানা আক্রমণ আর বাহনের ক্ষতি সাধনের সঙ্গে জড়িত প্রতিগী করায়ত্ত করে কঠোর শাস্তি বিধিবলে তৎপর হয়ে পড়ছে আরক্ষী। লক্ষিমপুরের সঞ্জীব লাহনের রিপোর্ট, News18 নর্থ ইস্ট। যোরহাট সদর থানার পলায়ন করা গভাই চোর প্রাণজিৎ ওরফে ভলুকা পুনের জালত পড়েছে আরক্ষীর। দেওবারে পুয়া ভলুকা করাত্ত করলে আরক্ষীয়ে আর যোরহাটের বিভিন্ন অঞ্চলত সংঘটিত বহুকেইটা চুরিকাণ্ডর সঙ্গে জড়িত আছিল ভলুকা। চুরি সামগ্রী সমূহ একাংশ ডেম্পত বিক্রি করার কথা স্বীকার করেছে ভলুকায়। শনিবারে বিয়লি যোরহাট আরক্ষীয়ে বিশেষ অভিযান চলায় যোরহাট নগরের একটা গুদামের শ কেজি ওজনের কাঁহ পিতল তথা তামর চুরি সামগ্রী উদ্ধার করেছে। যোরহাট আরক্ষী অধীক্ষকগীর তৎপরতাত নগরখনত চুরিকাণ্ড চলাই অহা একটা বৃহৎ চক্র জালত পড়েছে। আর এই ধরনে আসলে যোরহাট আরক্ষীর জিম্মার পর পলায়ন করা চোরক পুনের করায়ত্ত করলে পলাতক চোর ভলুকা পুনের ধরেছে যোরহাট আরক্ষীয়ে। যোরহাটত কেবাটাও চুরিকাণ্ড সংঘটিত করে আসছিল। চুরি সামগ্রী সমূহ ভলুকায় লুকায় রাখিছিল। পলাতক চোর ভলুকা পুনের আরক্ষীয়ে ধরেছে। দোকানের গুদাম নহয় চোরর গুদামর পরে বস্তায় বস্তায় উদ্ধার হয়েছে চুরি সামগ্রীব। আর যোরহাটত গুদামরপর দমে দমে উলাইছে এবার চুরি সামগ্রী। গুদামরপর আরক্ষী উদ্ধার করেছে শ শ কেজি কাঁহ পিতলের চুরি সামগ্রী, উদ্ধার করেছে শ শ কেজি তামর সামগ্রী। চোরার বিরুদ্ধে আরক্ষীয়ে চলা অভিযানত যোরহাটের চেঙেলিগাঁর সহর আলী আর মহম্মদ ময়নুদ্দিন নামর দুজনের গুদামত উদ্ধার করেছে চুরি সামগ্রীব। কাবারিওয়ালার গুদামত উদ্ধার হয়েছে লাখ লাখ টাকার সামগ্রী। ইতিমধ্যে আরক্ষীয়ে সামগ্রীখিনি জব্দ করে তদন্ত আরম্ভ করেছে। কিমান সামগ্রী আছে চাওক। তাত কাহর পিতলর বহু সামগ্রী যোরহাটের চেঙেলিগাঁত আরক্ষীয়ে জব্দ করা এইবর সামগ্রী আমি দেখাইছো। দমে দমে সামগ্রী
আর এই সামগ্রীব তাত মজুত করে রাখিছিল লাখ টকার সামগ্রী উদ্ধার করবলে সক্ষম হয়েছে গ্যাংটোর পর ইয়ারে হইতে বিদায় লম নমস্কার এইটো মাই থান স্টিল নহয় ও উসর সুপুরিয়া সকলে লগাইছে Strong money. Might and steel. Correct. মৃত্যু